দাদা ইফালে বহুত মনোযোগেৰে মোবাইল ৰিপেয়াৰিং কৰি আছে, আনফালে মেচিনটোৱে ষ্টিকাৰ কাটি আছে। এতিয়া মোৰ মোবাইলটো চাওক, নিউ লুক, ৱাও কি ধুনীয়া লাগিছে। আৰু এইটো টাইমত মানে চবৰে যিহেতু পৰীক্ষা শেষ হ'ল আৰু ছোৱালী মানুহৰ বিশেষকৈ যিহেতু মোবাইল চোবাইল লৈছে আৰু তেখেতসকলৰ কাৰণে এইবিলাক কাৰ্টুন ইয়াত মৰম লাগিছে। এনেকৈ নভবাকৈ বিচাৰি পালোঁ 50 টকাৰ হেডফোন, লগতে আজি কিছুমান এনেকুৱা কথা জানিব পাৰিব যিটো মই আগতে শুনাও নাছিলোঁ, জনাও নাছিলোঁ মোবাইল ৰিপেয়াৰিঙৰ কথা। তেনেহ'লে বলক তেনেকৈ ভিডিঅ'ৰ মাজলৈ। তো ভিডিঅ'টোৰ আৰম্ভণিতে আহিব লাগিব গোবৰ্ধনালৈ। তো এইটো গোবৰ্ধনা চক আৰু ইফালে আছে দোকানখন, মানে ইয়াতে দাদা আছে। তো দাদাহে মানে বুজাব আমাক গোটেই কথাখিনি। আৰু ইফালে আছে দাদা, কেনে খবৰ? আহিলোঁ দে। আৰু ইফালে আছে দাদা, বহি ল'লোঁ ধুনীয়াকৈ। আৰু যিটো গৰম পৰিছে নহয়, প্ৰথমতে আকৌ গৰম কেনে? গৰম মানে একদম ভদাবাটি আৰু গৰমত মৰি আৰু আৰু দাদি মই যে ইমান দূৰৰ পৰা আহিছোঁ বস্তুটো চাবলৈ, তো মালটো ক'ত আছে? সেইটো কাৰণে ৰেডি কৰি থৈ দিছোঁ। ক'ত আছে? এইফালে এইটো বস্তু। আৰু এতিয়া হ'ল বস্তু একদম বাকচৰ ভিতৰত আছে, কিন্তু দেখাম ৰ'ব, কিন্তু লাহে লাহে। বস্তুটো দামী নেকি? দামী, একদম দামী। কাৰণ কিয় আমাৰ এইটো অঞ্চলৰ ভিতৰত এইটোৱে আছে। হয় নেকি? আমাৰ এইটো এৰিয়াত। আচ্ছা, এতিয়া আনবক্সিং কৰোঁ বলক। আৰু এতিয়া বস্তুটো মানে আনবক্সিং কৰিম। আনবক্সিং মানে আগতে হৈছেই অলৰেডি, কিন্তু মই যিহেতু দেখা নাই সেইকাৰণে দাদাই মানে খুব ধুনীয়াকৈ এনেকৈ থৈছে আৰু। তো এতিয়া আৰম্ভ কৰিব লাগে দেই। 1 2 3 গো। ৱাও, তো এইটোৱে হ'ল সেইটো বস্তু। আৰু ইয়াৰ কি কি কাম, ইয়াৰ মানে কেনেকুৱা ব্যৱহাৰ আপোনালোকক জনাই আছে। মানে কি এই মেচিনটোৰ দ্বাৰা আপোনালোকে মনে বিচৰা ফটো বা ষ্টিকাৰ মানে ইয়াতে লগাব পাৰিব, মানে নিজৰ মোবাইলত। তো পোনপ্ৰথমতে মানে প্ৰচেছটো কেনে? আমাৰ প্ৰচেছটো হ'ল কি, আমাৰ তাত ষ্টিকাৰ আহে। এইবিলাক ষ্টিকাৰৰ পৰা আপোনালোকে এটা চইচ কৰিব পাৰে। আচ্ছা, মই আগতে চাওঁ ৰ'ব। আৰু ইয়াতে যিমানবিলাক ষ্টিকাৰ আছে মানে বহুত আছে, এইখিনি নহয় আৰু বহুত আছে। আৰু মানে অলপমান বিচাৰি পৰিছোঁ, কাৰণ মই যিহেতু ময়ূৰৰ পাখি ভাল পাওঁ, ময়ূৰৰ লগত যিহেতু এটা সম্পৰ্ক আছে, সেইকাৰণে ময়ূৰৰ পাখি চাওঁ ৰ'ব। যদি আছে থাকিল, আৰু নহ'লে মানে বেলেগ লগাম। ইয়াতে মানে ময়ূৰৰ পাখি ডিজাইন নাই, আৰু বিভিন্ন ডিজাইন আছে। তো এটা চুজ কৰি ল'ব। ইয়াতে এইখানে ভাল লাগিছে, এইখানে লগাম ৰ'ব। তো এতিয়া মেচিনটো মানে অন কৰিম, অন কৰিব লাগিব না? এইটো অন কৰাৰ কাৰণে ইয়াত এটা চুইচ দিয়া থাকে। আচ্ছা, চুইচটো দিলে এতিয়া মেচিন অন হৈ গ'ল। তো এতিয়া লাহে লাহে হ'ব ৰ'ব, লাহে লাহে চাই থাকক। মেচিনটো এতিয়া অন হৈ গ'ল। অন হোৱাৰ পিছত ইয়াত নেট কানেকশ্যন কৰিব লাগিব। এতিয়া হৈ গ'ল মেচিনটো অন। এতিয়া এইটো মোবাইলত যিহেতু লগাম, মানে এইটো মোৰে পাৰ্চনেল এইটো মোবাইল, এইটোৱে ব্যৱহাৰ কৰোঁ। আৰু এইটো লোৱা যিহেতু এইটো মোবাইলত লগাম আমি ষ্টিকাৰ, ইয়াত ছিলেক্ট কৰিব লাগিব ফ্ৰম কাটিং ফোন, এইটো ডুৱেল। ইয়াত অপশ্যন আহি গৈছে। এতিয়া বেগ আহি গ'ল, ইয়াত ডিজাইনটো আহি গ'ল। এনেকুৱা ধৰণৰ কাটিং হৈ আহিব আমাৰ ষ্টিকাৰটো। আৰু মোবাইলৰ বিভিন্ন মডেল মতে ইয়াতে কাটিং কৰিব পাৰি, মানে এই চাইজটোত কাটিব, আৰু মানে মোৰ মোবাইলৰ চাইজত। আৰু এই মেচিনটো ষ্টিকাৰ লগাৰ উপৰিও মানে টেম্পাৰো কাটিব পাৰি নাকি? এই টেম্পাৰ হয় না দাদি? টেম্পাৰ মানে এইটো পেপাৰ হয়, লেমিনেশ্যন পেপাৰ বুলি কয়। এইটো যদি টেম্পাৰ কিবা কাৰণে মানে এইটো টেম্পাৰ নহয়, এইটো পেপাৰ। পেপাৰ হয়। আচ্ছা, এইটো ক'ত লগাই? এইটো আপুনি যদি মোবাইলৰ বেক পিছফালে লগাব খোজে, এইটো লগাব পাৰে। মানে মোবাইলটো কোনো দাগী নহয়। আচ্ছা, দাগ নোহোৱাৰ কাৰণে পিছফালে মানে নেমুলেশ্যনৰ নিচিনা আৰু। হয়। আচ্ছা, তো এনেকৈ লগাব পাৰে। এই পেপাৰটো আছে, কিন্তু আমি লগাম ষ্টিকাৰ। আৰু এনেদৰে কাটি আছে ষ্টিকাৰটো নিজে নিজে। আৰু যন্ত্ৰ পাতিবোৰ কিবা ভাবিয়ে ভাল লাগে, চাইয়ে ভাল লাগে, কেনেদৰে নিজে নিজে কাম কৰে চাওকচোন। বা কাম কৰি আছে, কিন্তু মই একদম এক্সাইটেড হৈ আছোঁ। মানে হৈছে না হয়? হৈছে। এয়া হৈ গ'ল স্যাৰ, ফাইনেল লুক। মজা লাগিছে ৰে। এই চকুটো বেছি ভাল লাগিছে কিবা এটা। এইটোৱে আৰু মোৰ মোবাইল। তো এই দোকানখনৰ পৰা ওলাই ল'লোঁ, আৰু সিফালে আছে এখন দোকান, মানে দুখন। আৰু আপোনালোকে যদি আহে, ইয়াতে লেখা আছে মিনি ATM পইণ্ট। তো আপোনালোকে যদি আহে গোবৰ্ধনা এইটো চকৰ পৰা যদি আপোনালোকে যদি এনেকৈ আহে, মানে এইটো মানাস যোৱাৰ ৰাস্তা, তো মানাস যোৱাৰ ৰাস্তাইদি মানে লেফ্ট ছাইডত দেখিবলৈ পাব এইটো মিনি ATM পইণ্ট। তো ইয়াতে আহিব পাৰে। আৰু নেক্সট দোকানখন ইফালে আছে, সিফালে যাই আছোঁ। আৰু এই যে ৰাস্তাটো দেখিছে, এই ৰাস্তাটো বোলে ভাল হ'ব না দাদি? 4 লাইন হ'ব বুলি শুনা পাইছোঁ। তো যদি হয় ৰাইজৰ বাবে অলপ সুবিধা হ'ব। ইফালে যিহেতু মানাস যায়, তো ৰাইজে অলপমান ভাল পাব। আৰু আহি এনেকৈ দেখা পাব ৰিপুল ষ্ট'ৰ। ইফালে দাদি আছে। দাদি কেনে খবৰ? ভাল। পুৰা ব্যস্ত হৈ আছে, আহিলোঁ। আৰু আপোনালোকে আহিলে এইখন দোকানত মানে মোবাইল ৰিপেয়াৰিঙৰ লগতে এইখিনি মোবাইল যিখিনি এক্সেছৰিজ আছে গোটেইখিনি পোৱা যায়। আৰু আমাৰ দাদি মানে ইফালে মানে কাম কৰি আছে। আৰু মোবাইল ৰিপেয়াৰিং বুলি ক'লে দেখিছেনে কিমান একদম বিশাল মানে আয়োজন বুলি ক'ব পাৰি। ইফালে যন্ত্ৰ পাতিবোৰ আছে, আৰু দাদাই যিহেতু কাম কৰি আছে, দাদাক সুধিম। তো দাদা ইয়াতে কি মেচিন আছে অলপ দেখাই দিলে ভাল লাগিব। ইয়াত মাইক্ৰস্কোপ আছে, মাইক্ৰস্কোপ SMD আছে, DC মেচিন আছে, DC পাৱাৰ চাপ্লাই, 6 পটেটৰ আছে। এইখিনিয়ে আৰু মোবাইলৰ আৰু যন্ত্ৰ পাতি বহুত আছে, মিচিং এইবিলাক আছে, স্ক্ৰুড্ৰাইভাৰ আছে। আচ্ছা, চবখিনি আছে আৰু ইফালে দাদা সুধি মানে এই যে কৰি আছে কামখিনি যে কৰি আছে মোবাইল ৰিপেয়াৰিং, এই ক'ৰবাত শিকিছিলি না? শিকিছিলোঁ, গুৱাহাটীত শিকিছিলোঁ। আচ্ছা, তো গোটেইখিনি এতিয়া মানে আহি মানে ঘৰতে ওচৰতে ধুনীয়াকৈ এইটো কাম চলাই নি আছে। ভাল লাগে এনেকুৱা কাম কৰি, নিজে সংস্থাপনৰ জৰিয়তে ঘৰখনৰ লগতে দুই এজনকো যে সংস্থাপন দিব পাৰিছে, সেইটোৱে বহুত আজিৰ দিনত। আৰু এইবিলাক বস্তু আগতে দেখাও পোৱা নাছিলোঁ, লাৰিও পোৱা নাছিলোঁ। আজি লাৰিম, মানে চাম আৰু কেনেকুৱা লাগে। আৰু এই যে চাৰ্কিটখন দেখিছে, এইখিনি কি বুলি কয় দাদা? এইটো মাদাৰবোৰ্ড বুলি কোৱা হয়। ইয়াত চব IC থাকে। আচ্ছা, পাৱাৰ IC, চাৰ্জিং IC। তো যিয়ে নহওক বাৰু, এই যে আছে মানে ইয়াতে যিহেতু চকুৰে মনিব নোৱাৰি, সেইকাৰণে এই যন্ত্ৰটো ব্যৱহাৰ কৰা হয় মাইক্ৰস্কোপত। আৰু ইয়াত দেখিলে আপুনি দেখা পাব, চাওক কেনেকুৱা লাগিছে। যিটো বস্তু চকুৰে মুনিবই নোৱাৰি, যন্ত্ৰৰে মুনিব পাৰি। চাওক বা কি ভাল লাগে না, একদম বিল্ডিং হেন দেখে ওপৰৰ পৰা। আৰু ক'ব গ'লে মোবাইল এটাত কিমান যে পাৰ্টছ জড়িত হৈ আছে, মানে পাৰ্টছখিনি মানে বেলেগ বেলেগ। আৰু যেতিয়া বেয়া হয় নহয়, আপোনাৰ যেতিয়া মোবাইলটোত বেয়া হয়, এটা পাৰ্টছ, সেই এটা পাৰ্টছটো চেঞ্জ কৰি দিয়ে। আৰু মোবাইল ৰিপেয়াৰিঙত আৰু কেনে পাৰ্টছ আছে আপোনালোকক দেখাইছোঁ। মানে এইটো হ'ল মাইক আছে। আচ্ছা, এইটো মাইক। আৰু
এনেই আৰু চাওঁ আৰু আজি এইবিলাক চুইচ এইবিলাক চাৰ্জিং চিচি চাৰ্জিং কি চাৰ্জিং পিন অ' পিনবিলাক আৰু এই বাকচটোত আছে মানে ডিছপ্লেবিলাক আৰু ডিছপ্লেবিলাক এই কি বুলি কয় ফল্ডাৰ কয় ফল্ডাৰ বুলি কয় ফল্ডাৰ বুলি কয় এনেকুৱাই আৰু সাধাৰণতে কি হয় মানে মানুহবিলাকে মানে কম দামত জব্দখানা বিচাৰে অৰ্থাৎ কিছুমান বস্তু মানে কম দামতে মানে ভাল বস্তু এটা বিচাৰে কিন্তু এনেকুৱা নহয় ভাল বস্তুবিলাক অলপমান দামী হয় যিহেতু কোৱালিটি লাগে আৰু দাদা এনে মোবাইলৰ ডিছপ্লেবিলাক মানে ইয়াতে যদি ভাল হয় মানে কিমানৰ পৰা মানে ষ্টাৰ্টিং কৰা হয় ইয়াত মডেলটো এনে আমাৰ তাত দাম 700ৰ পৰা পোৱা যায় ডিছপ্লে কিন্তু 700ৰ এইটো কোৱালিটিটো অলপ ল' হ'ব বা এইটো মডেল চব মডেলৰ 700 পোৱা নাযায় আচ্ছা এনটো নৰ্মেল ডিছপ্লে 1000ৰ পৰা ষ্টাৰ্টিং হয় বা কিছুমান মডেল আহে 700ৰো আহি যায় আচ্ছা মেইন কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে দামটো আৰু গান ভাল পাওঁ মানুহৰ বাবে যিহেতু মই গান চান শুনি ভাল পাওঁ আৰু সেইবাবে ইমান দেখিছে না তো চব মানে হেডফোন আৰু হেডফোন কিমান টকাৰ পৰা ষ্টাৰ্ট হয় হেডফোন 50 টকাৰ পৰা আৰম্ভ মাত্ৰ কিনো কয় তোমাৰ ভিডিঅ' চাই যিমান আহিব যিমান কাষ্টমাৰ আহিব চবৰ কাৰণে 50 টকা উই বা অ' মাত্ৰ মোৰ 50 আচলতে মোৰ কাৰণে নহয় আপোনালোকৰ কাৰণেও যদি ইয়াতে আহে 50 টকাত মানে হেডফোন পাই যাব জীৱনত পোৱা নাছিলোঁ 50 টকাত ভাল না হেডফোনডাল একদম মজা ভাল আৰু এইটো টাইমত মানে চবৰে যিহেতু পৰীক্ষা শেষ হ'ল আৰু ছোৱালী মানুহৰ বিশেষকৈ যিহেতু মোবাইল চোবাইল লৈছে আৰু তেখেতসকলৰ কাৰণে এইবিলাক কাৰ্টুন ইয়াত মৰম লাগিছে কিমান দাম দামটো আমাৰ 80 মাত্ৰ 80 এই ধুনীয়া আৰু ভাল লাগিছে মোৰো কিবা এটা ভাল লাগিছে ছোৱালী মানুহ না তো এটা লৈ যাব লাগিব তো আপোনালোকক এটা বস্তু দেখাই দি আছোঁ এই যে আইফোনৰ কেবুল আৰু এডপ্টাৰ যে দেখিছে তো এইটো এডপ্টাৰ মানে ছেম অৰিজিনেল বুলি ভাবিব পাৰে মানে কিন্তু অৰিজিনেল নহয় প্ৰডাক্টটো আপোনালোকে যদি চাই মানে ধৰিব নোৱাৰে এইটো কপি নেকি কিছুমান এনেকুৱা আছে অৰিজিনেল বুলি কৈ এইটো বিক্ৰী কৰে কিন্তু আমি সেইটো নকৰোঁ এইটো যিহেতু কপি মাল আমি কপি কৰিয়ে বিক্ৰী কৰোঁ আৰু কিছুমান কাষ্টমাৰে হয়তো অৰিজিনেলটো কিনিব নোৱাৰে পইচাৰ অভাৱত সিহঁতে এই কপি মালটো ল'ব পাৰে ইয়াৰ ছাৰ্ভিচটো ইমানো বেয়া নহয় আপোনালোকে দেখিব পাৰে যে অৰিজিনেল নিচিনাই আৰু কিন্তু অৰিজিনেল নহয় আৰু কম দামত ইমান অৰিজিনেল বস্তু দিব নেকি আপুনি ভাবকচোন আৰু সেইকাৰণে কাম চলি যাব কোনো কথা নাই কিন্তু অৰিজিনেল নহয় আৰু কম দামতে পাব আৰু চলি যাব আচলতে যিহেতু দহজনে যিহেতু দাদা নিজৰ দাদা নিচিনা আৰু সেইকাৰণে আজি আহিলোঁ দোকানখনত বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ আৰু সেইকাৰণে আপোনালোকক দেখালোঁ যে ষ্টিকাৰ কেনেকৈ বনোৱা হয় কেনেকৈ লগোৱা হয় সেইটোতো দেখালোঁ তাৰ লগতে যিহেতু মেৰামতি কাম কৰা হয় মানে মোবাইল ৰিপেয়াৰিঙৰো কাম ইয়াতে কৰা হয় আৰু এইবিলাক দেখাই আছোঁ লাহে লাহে আৰু আপোনালোকে যদি এনেকুৱা যদি কৰিব বিচাৰে এনেকুৱা যদি ষ্টিকাৰ মাৰিব বিচাৰে বা লগাব বিচাৰে বনাব বিচাৰে তেনেহ'লে ইয়ালৈ আহিব পাৰে আৰু যদি আপোনালোকৰ মোবাইল ৰিপেয়াৰিং কৰা হওক মোবাইলৰ এচেছৰি হওক গোটেই বস্তুখিনি যদি আপোনালোকে আপোনালোকক যদি লাগে তো ইয়ালৈ আহিব পাৰে তো ইয়াতে যিহেতু দোকান দুখন আছে আৰু লোকেশ্যনটো কৈ দিছোঁ তো এয়া হ'ল দোকানখনৰ বাহিৰত আহিলোঁ আৰু সেইটো দেখিছেনে তো সেইটো হ'ল গোবৰ্ধনা চক আৰু চকৰ পৰা যদি আপোনালোকে এনেকৈ যদি যায় এইটো মানাছ যোৱা ৰাস্তা মানাছ যোৱাৰ লেফ্ট ছাইডেৰে অৰ্থাৎ বাওঁফালে দেখিব এইখন তো মিনি ATM পইণ্ট আৰু সোঁহাতে দেখিছে তো এইখন তো ইফালে আছে দাদা তো বাকী কি কবি বাকী সেয়াই আৰু আপোনালোকে আহিলেই হ'ল মৰম দিলেই হ'ল আহিলেই হ'ল তো এই আছিল ভিডিঅ'টো তো পুনৰ এটা ভিডিঅ' এতিয়া লগ পোৱাৰ আশাতে আজি লৈ দিছোঁ আৰু এটা কথা মোৰ চেনেলৰ পৰা যোৱা বুলি ক'ব অলপমান ডিছকাউণ্ট দিব আৰু তো এইটো মনে মনে কৈছোঁ আৰু মই বাই বাই